Hello students, welcome back after a very long break. যিসকল সলবুকৰ ষ্টুডেণ্ট নহয় তোমালোকেতো বৰে হৈ গৈছা কাৰণ চোৱা আমাৰ এই এক্সাম চলি আছিলে যে মই সেইকাৰণে সৰু সুৰা এটা ব্ৰেক দি দিলোঁ দেই আৰু ব্ৰেক চবতে লাগে নহ'লে দিগদাৰ হৈ যায় চ' ৱেলকাম বেক চ' হোৱাট ইজ ৰিটেন ইট ইজ ৰিটেন ডুৱেল নেচাৰ অফ ৰেডিয়েশ্যনৰ ডুৱেল নেচাৰ কিন্তু আজিকালি বহুত মানুহৰো ডুৱেল নেচাৰ থাকে ভিতৰত এটা বাহিৰত এটা যে কয় সেই কথাটোকে কি বুলি কওঁ আমি ডুৱেল নেচাৰ বুলি কওঁ আৰু আমি কিছুমান মানুহ কওঁ যি কবি ফেচ টু ফেচ কবি চিধা চিধি কথা হা সেইটোক কয় যে খাৰাং খাচ মানুহ কিন্তু আজিকালি মেক্সিমাম মানুহে বাহিৰত বহুত হাঁহি পেলাই কথা পাতে ভালনে বিৰাট মজা ভিতৰত আকৌ যোৱাৰ পিছতে তোমাৰ পিছফালে আকৌ তোমাৰ বদনাম গাই থাকে দিছ ইজ ন'ন এজ ডুৱেল নেচাৰ কিন্তু সেই ডুৱেল নেচাৰ অকল মানুহৰে নাথাকে আহিছে ক'ৰ পৰা সেই ৰেডিয়েশ্যনৰ পৰা ডুৱেল নেচাৰ অফ ৰেডিয়েশ্যন ফাৰ্ষ্ট অফ অল ৰেডিয়েশ্যন মানে মই কাক বুজাইছোঁ কি বুজাইছোঁ ৰেডিয়েশ্যন চিম্পল ভাষাত ক'ব গ'লে ডুৱেল নেচাৰ অফ লাইট হা ৰেডিয়েশ্যন যিকোনো ৰেডিয়েশ্যন গামা ৰে এক্স ৰে তোমাৰ যিবোৰ আৰু ইলেক্ট্ৰমেগনেটিক ৱেভ ছাপ'জ এইখিনি অল আৰ ৰেডিয়েশ্যন চ' চিম্পলকৈ ক'বলৈ গ'লে ডুৱেল নেচাৰ অফ ৰেডিয়েশ্যন ইফ আই ৱান্ট টু মেনশ্যন দেন মই ডাইৰেক্ট কৈছোঁ লাইটৰ ডুৱেল নেচাৰ আছে ঠিক আছে লাইটৰ যদি ডুৱেল নেচাৰ আছে তেতিয়াহ'লে সেই ডুৱেল নেচাৰ দুটা কি কি সেইটো চেপ্টাৰে সেই কথাটোৱে মই ইয়াত ক'ম ডেট ইজ দ্য ইণ্টাৰেষ্টিং ফেক্ট কিন্তু মাজতে মই প্লিজ এটা কথা কওঁ মই য'ত ৰেকৰ্ডিং কৰোঁ তাত বাহিৰত বহুত ছাৰাউণ্ডিং চাউণ্ড আহে এইবোৰ প্লিজ ইগন'ৰ কৰিবা এই দেখিছানে পোক এটা চি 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 মাতি আছে সেই আৰম্ভণিৰ পৰা মাতি আছে সেই দিনাৰ পৰাই ইয়াক মই কমাব নোৱাৰিলোঁ ক'ত বিচাৰিও নাপাওঁ মই তাক ক'ত আছে আৰু ওচৰ পাজৰ কেতিয়াবা বাইকৰ চাউণ্ড পাব পৰা বাইক আহি যায় কোনোবা মানুহ কথা পাতি পেলাই ওচৰলৈ যাবগৈ পাৰে এনেকৈ হ'ব পাৰে দেই এইবোৰ অলপ ইগন'ৰ কৰিবা চ' ডুৱেল নেচাৰ অফ ৰেডিয়েশ্যন চ' আই এম গোয়িং টু ষ্টাৰ্ট ডুৱেল নেচাৰ অফ ৰেডিয়েশ্যন উইথ ফ্ৰম দ্য ইয়েৰ অফ 1801 পৰা মই আৰম্ভ কৰিবলৈ গৈ আছোঁ চ' 1801 কি হৈছিলে এই সাংঘাতিক ঘটনা এটা হৈছিলে হা ইন দ্য ইয়েৰ অফ 1801 অ'কে 1801 কি হৈছিলে সাংঘাতিক কথা এটা হৈছিলে সেই কথাটো হ'ল যে দেয়াৰ ৱাজ এ চাইণ্টিষ্ট সেই চাইণ্টিষ্টজনৰ নাম আছিলে থমাছ য়ং এণ্ড ইণ্টাৰেষ্টিংলি সেই মানুহজন যেতিয়া বুঢ়া হৈ গৈছিলে তেতিয়া তেওঁক মানুহে য়ং বুলিহে মাতিছিলে দেই এণ্ড থমাছ য়ং 1801 কি প্ৰুভ কৰিছিলে যে লাইট মানে ৰেডিয়েশ্যন লাইট ইজ এ ৱেভ বুলি প্ৰুভ কৰিছিলে হা ঠিক আছে লাইটটো কি বুলি প্ৰুভ কৰিছিলে লাইটটো ৱেভ বুলি প্ৰুভ কৰি দিছিলে 1801 কেন ইউ ইমাজিন তোমালোকতো তেতিয়া চাগে বহুত সৰু আছিলে হয় নাই ঠিক আছে 1801 লাইটটো ৱেভ বুলি প্ৰুভ কৰিছিলে দেন ঠিক আছে বৰ ভাল কথা লাইটটো ৱেভ বুলি প্ৰুভ কৰিলে মানুহে ৱেভ বুলি গম পালে লাইটটো ৱেভ মানে কি ৱেভ মানে কি প্ৰুভ কৰিলে যেনেকৈ ছাপ'জ ৱেভৰ যেনেকৈ কিছুমান প্ৰপাৰ্টি যেনেকৈ ইক' হয় ৱেভবোৰ পাহাৰৰ ওপৰত চিঞৰিলে যেনেকৈ ঘূৰি আহে দেন ৰিফ্ৰেকশ্যন লাইট ৱেভৰ ৰিফ্ৰেকশ্যন হয় ৱেভ কেইটা ছুপাৰ ইম্প'জ হয় ইণ্টাৰফাৰেঞ্চ হৈ যায় পাইছিলোঁ নহয় জানো আমি ফাৰ্ষ্ট ইয়েৰত ইণ্টাৰফাৰেঞ্চ অফ ৱেভ So all these properties are shown by light. That is why Thomas Young have stated that light is a wave. ঠিক আছে বৰ ভাল কথা লাইট ইজ এ ৱেভ মানে তাৰমানে এইটো হ'ল এটা কণ্টিনিউৱাছ ফ্ল' অফ এনাৰ্জি দিছ ইজ ন'ন এজ ৱেভ ঠিক আছে তো 1887 হয় না এজন মানুহ আছিলে হেনৰিচ হাৰ্জ এই পণ্ডিতে কি কৰিলে এওঁ আহি পেলাই ক'লে কি যে লাইট ইজ এ পাৰ্টিকল মানুহৰ মাথা গৰম হৈ গ'ল হয় নাই কিয় গৰম নহ'ব হে ইমান দিন ধৰি কোনোবাই কি ক'লে যে লাইটটো কি হয় লাইটটো এটা ৱেভ হয় বুলি কয় আজি ছাডেনলি কোনোবাই কি কৈ দিছে যে লাইটটো কি হয় এটা পাৰ্টিকল দুইটাই টোটেলি বেলেগ কনচেপ্ট কেনেকৈ বেলেগ কনচেপ্ট এই কাৰণে হয় যে ইফ ইট ইজ ৱেভ দেন ইট ইজ কণ্টিনিউৱাছ এণ্ড ইফ ইট ইজ পাৰ্টিকল দেন ইট উইল বি ডিছক্ৰিট চ' অবভিয়াছলি দুটা এটা কণ্টিনিউৱাছ এটা ডিছক্ৰিট দুটা টোটেলি অপজিট কনচেপ্ট হয়নে চ' কোনটো হয় কোন শুদ্ধ থমাছ য়ঙৰটো যদি চাই দেট ইজ অলছ' ভেৰি মাছ কাৰেক্ট বিকজ ইট ৱাজ এক্সপেৰিমেণ্টেলি প্ৰুভড য়ং ডাবল স্লিট এক্সপেৰিমেণ্ট বুলি আছিলে দেই এইটো পাবা তোমালোকে পিছত দেই এণ্ড ইফ ইউ গ' থ্ৰু দ্য হাৰ্জ এক্সপেৰিমেণ্ট দেট ৱাজ অলছ' ভেৰি কাৰেক্ট বিকজ দেট ৱাজ অলছ' এক্সপেৰিমেণ্টেলি প্ৰুভড কোনোবাই কৈছে যে লাইটটো ৱেভ কোনোবাই কৈছে লাইটটো পাৰ্টিকল আল্টিমেটলি ডিচিশ্যন এইটোৱে হ'ল যে লাইট ইজ শ্বয়িং both the character that is dual character this is known as dual nature of radiation chemistry পাইছিলোঁ ফাৰ্ষ্ট ইয়েৰত
পাইছিলা যদিও নহয় তোমালোকৰ এটা মিষ্টেক হয় মই কৈ দিছোঁ সেই কথাটো হ'ল যে ইফ আই আস্ক ইউ যে লাইটটো ৱেভ হয় নে পাৰ্টিকেল হয় এটা ওচৰত থকা হ'লে মোক ক'লাহেঁতেন যে ছাৰ দুইটাই হয় লাইটটো ৱেভো হয় পাৰ্টিকেলো হয় কিন্তু নহয় কথাটো শুনি লোৱা দেই একদম ভালকৈ কাণ খুলি শুনি লোৱা যে লাইট whenever it moves then it behaves like a wave but whenever it falls on a object then it behaves like a particle তাৰ অৰ্থটো কি সাপোজ ওপৰৰ পৰা যদি তুমি চোতালত পৰি যোৱা ধামকে শব্দ এটা হ'ব নাই তাৰ মানে কি তোমাৰ বডিটোৰ পৰা ঝাটকা এটা খালে নাই সাপোজ ওপৰৰ পৰা তুমি ডেস্ক ওপৰৰ পৰা সাপোজ কিবা এটা বস্তু আহি পেলাই তোমাৰ মূৰত পৰিলে মূৰত পৰাৰ লগে লগে হা কি হ'ব মূৰত দুখ পাব নাই কেলে সেই বডিটোৱে তোমাৰ মূৰত মোমেন্টাম ট্ৰান্সফাৰ কৰিলে it means that light when moves it behaves like a wave but whenever it interacts with the matter it transfer momentum and in that case it behaves as if it is made up of some particle that is it is particle nature to ahi jay so that is light has two character one is wave nature another one is particle nature wave nature means that whenever light moves it behaves like a wave it moves like a wave and when it interact kitamet kiba ta bostut khunda khwar samoyt it behave like a particle this is dual nature of radiation etia ei kotha tu particle je hoy hetu 1887 ot accidentally Heinrich Hertz discover korisile so ami the next porhim Hertz experiment. Okay students, so this is the diagram I have drawn. This is a famous experiment, Hertz experiment of oscillating dipole jitu tumaloke sage electromagnetic wave notes likhute etu paisila tat likhisila sage so exactly etu experiment kori thakute etu demonstrate kori thakute Hertz je ekdom birat dangor theory uliai dile that is light behaves like particle keneke hol moi koisu Hertz he said that it was accidentally proved by me he has nothing to do with lighter logot tor kono matlab nasile to ejon electromagnetic wave or to analysis kora experiment kora ejon scientist asile one day exactly ki hoy in a laboratory where he was performing the experiment to ki asile he was producing electromagnetic waves in laboratory electromagnetic waves boli kole sir example ki hobo suppose তোমালকে ধৰা সুন্দে এই যে আকাশত যে এতিয়া বাৰিখা কালিত হয় না গৰম গৰম মাৰে লাইটনিং হয় না লাইটনিং টু কেনেকে হয় নেগেটিভ আৰু পজিটিভ ক্লাউড যেতিয়া suppose আহে নেগেটিভ খিনি পজিটিভত ডিসচার্জ হয় তাৰ পৰা কি ওলাই যায় স্পার্ক ওলাই যায় similarly the same process is implemented in laboratory also what is this এনেকে স্যার গুল এটু কি হয় this is known as transformer এই সিনেমাটো নহয় দে ট্ৰান্সফৰ্মাৰ মানে কি জানা নাই এই যে ডাঙৰ ডাঙৰ ট্ৰান্সফৰ্মাৰ লগাই থৈ যে বাহিৰত ট্ৰান্সফৰ্মাৰ কি হয় হেতু আমি পঢ়িম আৰু বাট সিম্পল কে চাবলৈ গলে এটু এনেকা বস্তু জি আমাক কারেন্ট দিয়ে জানাকে এটা প্লাগ পয়েন্ট বুলিয়ে ধৰিলো না ঘৰৰ এই যে প্লাগ পয়েন্ট তাৰপতে ধৰিলো না আৰু সেই প্লাগ পয়েন্টত কারেন্টটো কৰ পৰা আহে সেই দীঘল তাৰবোৰৰ পৰা আহে আৰু দীঘল তাৰবোৰ কত লগাই থোৱা আছে ট্ৰান্সফৰ্মাৰত লগাই থোৱা আছে সেই কাৰণে আমি ডাইৰেক্ট ট্ৰান্সফৰ্মাৰ বুলি ধৰি লৈছো তাৰ মানে ট্ৰান্সফৰ্মাৰৰ পৰা কারেন্ট আহি আছে অল্টাৰনেটিং কারেন্ট আহি আছে দে আৰু এই অল্টাৰনেটিং কারেন্ট যে আহি আছে হিয়াৰ দুটা এন্ড আছে ইয়াত এটা বল লগাই থৈছে মেটালিক বল ইয়াত আৰু এটা মেটালিক বল লগাই থৈছে সো অল্টাৰনেটিং কারেন্ট মানে কি এবাৰ ইয়াত পজিটিভ হলে এবাৰ নেগেটিভ এই কথাটো পাইছা চাগে কেতিয়াবা ইফালে নেগেটিভ হলে এবাৰ পজিটিভ তাৰ মানে অল্টাৰনেটিং কারেন্ট এনেকে গৈ থাকে ফেজ টু চেঞ্জ হৈ গৈ থাকে এইখিনি এক্সপ্লেনেশ্যন আহিব অল্টাৰনেটিং কারেন্ট চেপ্টাৰটোত বাট ইয়াত মই কৈ দিছো তো অল্টাৰনেটিং কারেন্ট যেতিয়া লগাই দিয়ে সো ফৰ এ ইনস্ট্যান্ট অফ টাইম যেতিয়া এইটো এন্ড পুৰা পজিটিভ হৈ যায় এইটো এন্ড ফুললি কি হৈ যায় নেগেটিভ হৈ যায় অল্টাৰনেটিং কারেন্ট আৰু সেইটো সময়ত কি হয় এই ৰডটো দেখিছা না ৰডটো আৰু ৰডটো এনেকাকে লগাই থোৱা আছে যাতে এই ৰডটোত বলটো মুভ কৰিব পাৰে তো আপ ডাউন কৰিব পাৰে স্লাইড কৰিব পাৰে so that moment when this ball is highly positive and this ball is highly negative then they will attracted towards each other যেতিয়া attracted towards each other হ'ব যেতিয়া একদম ওচৰা-ওচৰি আহি যাব নেগেটিভটোৰ পৰা পজিটিভত ডিসচাৰ্জ হ'ব ডিসচাৰ্জ হোৱাৰ লগে লগে ইয়াৰ পৰা কিছুমান স্পার্ক ওলাই যায় সেই স্পার্কটো কি বুলি কয় ইলেক্ট্ৰোম্যাগনেটিক ওয়েভ বুলি কয় সো ইউ সি বাচ্চা লোক এক বাত দেখো তোমালোকে সাপোজ ঘৰতো কৰি চাব পাৰা বাট ডোন্ট ডু ইট এট হোম বুলি কথা আছে যে নকৰিবা দে পিছত গাৰ্জেনে মোক গালি পাৰিব যে ছাৰে কি শিকাই দিলে প্লাগ পয়েন্টত দুটা তার সুমিয়াই পেলাই যদি কেনেবাকে সেই তারটো এনেকে মাৰি চিক চিক মাৰে নাই স্পার্ক যে ওলাই সেইটোৱে ইলেক্ট্ৰোম্যাগনেটিক ওয়েভ কিন্তু প্লিজ নকৰিবা দে পিছত মই ফচিম আকৌ বিদ্যুৎ ছাৰে কি শিকাইছে বুলি দিস ইজ চিৰিক মানে সেই চিৰিকটোৱে কি হয় ইলেক্ট্ৰোম্যাগনেটিক ওয়েভ ঠিক আছে সেই চিৰিক ইয়াৰ পৰা স্পার্ক ওলাই আছিলে কেনেকুৱা স্পার্ক ওলাই আছিলে চিৰিক স্পার্ক ওলাই আছিলে
and that chirik spark is electromagnetic wave, and it was experimentally demonstrated by Hertz যে এনেকে ইলেক্ট্ৰমেগনেটিক ৱেভ ওলাব পাৰে বৰ ভাল কথা ষ্টুডেণ্টক শিকাইছিলে এনেকে ষ্টুডেণ্টও পাৰফৰ্ম কৰিছিলে বাট অন এ পাৰ্টিকুলাৰ অড ডে কিবা এটা পাৰ্টিকুলাৰ অড ডে যিদিনা সেই ঘটনাটো হ'বলগীয়া আছিলে সেইদিনা কি হ'ল জানানে হাৰ্জ আহিলে আহি পেলাই লেবৰেটৰীত এক্সপেৰিমেণ্টটো ছেটআপ কৰিলে কৰি পেলাই এক্সপেৰিমেণ্টটো কৰিম বুলি লৈছে চব ঠিক কৰিছে কৰি পেলাই ছুইচ দিয়াৰ লগে লগে ইয়াত চিৰিককৈ যিটো ওলাই নহয় সেই চিৰিককৈ ওলোৱা নাই ফেৰ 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 ফেৰকৈ ওলাইছে আৰু এই যে কেতিয়াবা যে কাৰেণ্টৰ তার যে জ্বলিলে ফেৰ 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 হয় নাই একদম ফেৰ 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 ফেৰকৈ স্পাৰ্ক ওলাইছে ভয় লাগি গ'ল তাৰ আনকালেতো চিৰিককৈ স্পাৰ্ক ওলায় লেবৰেটৰীটো কৰিব পাৰোঁ ইমান টেনশ্যন নাই মানে স্পাৰ্ক কম ওলাইছে তাৰমানে চব ঠিক আছে আজি ফাৰকৈ ইমান ডাঙৰ স্পাৰ্ক হৈছে তাৰমানে হাই ভল্টেজ আহি আছে ক'ৰবাৰ পৰা তাৰমানে জেং তেতিয়া গোটেই বস্তুটো সি আগৰ আৰম্ভণিৰ পৰা চাই পেলাই কৈছে কি হৈছে ইয়াৰ কি প্ৰব্লেম হৈছে আজি কিয় এনেকৈ ইয়াত ইমান স্পাৰ্ক আজি কি হৈছে আনকালেতো ষ্টুডেণ্টে ডেমনষ্ট্ৰেট কৰিব পাৰে এতিয়া ষ্টুডেণ্টক মই দেখাইছোঁ দেখুৱাওঁতে আনকালেতো চিৰিককৈ স্পাৰ্কটো মাৰে একো টেনশ্যন নাই আজি একদম ফেৰ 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 ফেৰকৈ ইমান স্পাৰ্ক হৈছে হে তেতিয়া গৈ পেলাই একদম গোটেইখিনি ঘূৰি পেলাই আমি হ'লে কি হ'লোহেঁতেন আমাৰ নিচিনা টিচাৰ হোৱা হ'লে ক'লোঁ ঐ আজি প্ৰেক্টিকেলটো বাদ দে কৰিবলৈ বাদ দে ঘৰ যাওঁ বৈ আজি হয় নাই আজি কিবা এটা জেং হৈ আছে কিন্তু সেইবোৰতো চাইণ্টিষ্ট হয় নাই সেইবোৰতো নতুন বস্তু পালেতো এৰি নিদিয়ে কৈছে নাই আজি জেংটো কি হৈছে মই গম পাব লাগিব এইটোতো সদায় কৰি থাকোঁ সি গোটেই তাৰ সেই লেবৰেটৰীটো ঘূৰি পেলাই দেখিলে যে বেলেগ এটা বিল্ডিঙত কোনোবা তাৰ এটা ষ্টুডেণ্টে আল্ট্ৰাভায়লেট ৰেডিয়েশ্যন দি পেলাই কিবা এটা প্ৰেক্টিকেল কৰি আছিলে আৰু সেই আল্ট্ৰাভায়লেট ৰেডিয়েশ্যনটো আহি পেলাই তাৰ যে সেই মেটেলিক বলকেইটাত পৰি আছিলে হয় নেকি তেতিয়া সেই ষ্টুডেণ্টখিনিক ক'লে যে তই এটা কাম কৰচোন সেই আল্ট্ৰাভায়লেট ৰেডিয়েশ্যনটোতো ছুইচ অফ কৰি দেচোন তোৰ বাল্বটো ছুইচ অফ কৰি দিয়াৰ লগে লগে এই ৰেডিয়েশ্যনখিনি বন্ধ হৈ গ'ল ইয়াত আহি পেলাই পৰা সি তেতিয়া আকৌ তাৰ নিজৰ এক্সপেৰিমেণ্টটো কৰি পেলাই চালে তেতিয়া দেখিছে চিককৈ স্পাৰ্কটো ওলাইছে তাৰমানে কম ওলাইছে তাক ক'লে আকৌ তই এতিয়া ছুইচটো দেখে যা ই গৈ পেলাই ছুইচটো দিলে আল্ট্ৰাভায়লেট ৰে যেতিয়া পৰাৰ লগে লগে ফেৰ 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 ফেৰকৈ আকৌ স্পাৰ্ক মাৰিছে আহি গ'ল চাইণ্টিষ্ট দিমাগ হয় নাই চাইণ্টিষ্টে ক'লে 100% আল্ট্ৰাভায়লেট ৰেডিয়েশ্যন ইয়াত পৰাৰ কাৰণেই এইটো হৈছে তাৰমানে কথাটো হ'ল আল্ট্ৰাভায়লেট ৰেডিয়েশ্যন বলকেইটাৰ ওপৰত পৰাৰ কাৰণে বেছি স্পাৰ্ক হৈছে তাৰমানে ইয়াত বেছি চাৰ্জ ওলাইছে তাৰমানে আল্ট্ৰাভায়লেট ৰেটোৱে চাৰ্জটো উলিয়াইছে অভিয়াছলি বেলেগতো ওলোৱা নাই আল্ট্ৰাভায়লেট ৰেৰ কাৰণে উলিয়াইছে তো আল্ট্ৰাভায়লেট ৰেডিয়েশ্যনটোৱে এটা চাৰ্জ মানে কি ইলেক্ট্ৰনক খুন্দা মাৰি পেলাই উলিয়াব লাগিব খুন্দা মাৰি পেলাই উলিয়াব কোনে পাৰিব ছাপ'জ কিবা এটা বস্তু আন এটা বস্তুক যদি উলিয়াবলৈ হয় নাই তাৰমানে যোনটো বস্তুৱে উলিয়াব সেই বস্তুটোৱে তাৰ মাছ থাকিব লাগিব বিকজ আল্ট্ৰাভায়লেট ৰেডিয়েশ্যনটো এই মেটেলটোৰ পৰা এক্সট্ৰা ইলেক্ট্ৰন উলিয়াইছে যাৰ কাৰণে ইয়াত স্পাৰ্ক বেছি পাইছোঁ ইলেক্ট্ৰনৰতো মাছ আছে বাবা হয় নাই মাছ থকা বস্তু এটাক যদি ভিতৰৰ পৰা উলিয়াবলৈ হয় তেনেহ'লে যোনে উলিয়াব তাৰো নিজৰ মাছ থাকিব লাগিব নহ'লেতো নহ'ব হাৱাততো নোলায় তাৰমানে ইয়াৰ পৰা এটা কথা প্ৰুফ হৈ গ'ল যে যিটো ৰেডিয়েশ্যন আহি আছে সেই ৰেডিয়েশ্যনটোৱে মাছ ট্ৰেন্সফাৰ তাৰমানে মোমেণ্টাম ট্ৰেন্সফাৰ কৰিছে আৰু সেই ৰেডিয়েশ্যনটোৱে মেটেলটোত মোমেণ্টাম ট্ৰেন্সফাৰ কৰাৰ কাৰণে ইয়াত চাৰ্জ পাৰ্টিকেল ইজেক্ট হৈছে যদি মোমেণ্টাম ট্ৰেন্সফাৰ কৰিছে মোমেণ্টাম কোনে ট্ৰেন্সফাৰ কৰিব পাৰে পাৰ্টিকেলে ট্ৰেন্সফাৰ কৰিব পাৰে হেন্স ৰেডিয়েশ্যন শুড কনচিষ্ট অফ চাম পাৰ্টিকেল এণ্ড দিছ ৱাজ দ্য বিগিনিং অফ দ্য গ্ৰেট থিয়ৰী অফ ইয়ৰ ডুৱেল নেচাৰ অফ ৰেডিয়েশ্যন ডেট ইজ ফটো ইলেক্ট্ৰিক এফেক্ট আহিব ঠিক আছে চ' তেতিয়া মানুহে ডিস্কভাৰ কৰিলে যে তাৰমানে লাইট ইয়াত পৰাৰ কাৰণে ইলেক্ট্ৰনটো ওলাই গুচি গৈছে যদি ইলেক্ট্ৰন ওলাই গুচি গৈছে ইলেক্ট্ৰনৰ মাছ আছে মাছ থকা বডি এটা কোনে ঠেলি পেলাই উলিয়াব পাৰিব ঠেলি পেলাই তাৰমানে বেলেগ এটা এনেকুৱা এটা বস্তু উলিয়াব পাৰিব যাৰ মাছ আছে চ' অভিয়াছলি ৰেডিয়েশ্যনটোৱে যদি ইলেক্ট্ৰন উলিয়াই দিব পাৰিছে তাৰমানে অভিয়াছলি ৰেডিয়েশ্যনটোৰ কি আছে মাছ আছে তাৰমানে ৰেডিয়েশ্যনটোৱে মেটেলটোৰ গাত মোমেণ্টাম ট্ৰেন্সফাৰ কৰিছে ই খুন্দা মৰাৰ লগে লগে তাত খুন্দা খাই পেলাই ভিতৰৰ পৰা ওলাই আহিছে তো সেইটোৱে কি প্ৰুফ কৰিলে যে ৰেডিয়েশ্যন ইজ ট্ৰেন্সফাৰিং মোমেণ্টাম when it interact with the matter and momentum can be transferred only by particle hence radiation should consist of some particle আৰু this proves that radiation consists of particle কিন্তু আগতেতো পাই আহিছিলোঁ ৰেডিয়েশ্যনটো কি ৱেভ বুলি আজি হাৰ্জে প্ৰুভ কৰিলে ৰেডিয়েশ্যনটো পাৰ্টিকেল হেন্স this is the beginning of the study of dual nature of radiation
Now the question is that electrons are ejected. Electron যদি eject হয় তার মানে ইলেকট্রন মুভমেন্টও হ'ব আর ইলেকট্রন মুভমেন্ট মানে কি কারেন্ট আৰু সেই কারেন্টটো কোনে উলিয়াইছে তাৰ মানে ৰেডিয়েশনে উলিয়াইছে আর রেডিয়েশন পার্টিকুলবোৰৰ নামটো কি ফোটনস তাৰ মানে ফোটনৰ কাৰণে কারেন্ট প্ৰডিউস এক্সট্ৰা কারেন্ট প্ৰডিউস হৈছে and this theory was named as photo মানে ফোটনৰ কাৰণে ইলেক্ট্ৰিক ইফেক্ট photo electric effect. So this is the beginning of one of the most important and precious theory because of which Einstein was awarded Nobel Prize, and this topic is known as photoelectric effect. এটা তোমাক এটা কথা কওঁ দে হ্যাঁ photoelectric effect তো কোনে ডিসকভার কৰিছিলে হেনৰি চাৰ্জ এক্সিডেন্টালি গোটেই লাইফ মানে বহুত দিন মানে তোমাৰ তাৰ এক্সপেৰিমেন্ট গোটেই এক্সপেৰিমেন্টটো কোনে কৰিছিলে এক্সপেৰিমেন্ট কৰিছিলে দুজন মানুহ হলেক আৰু লেনাৰ্ডে কৰিছিলে আৰু হলেক আৰু লেনাৰ্ডে কৰিছিলে যদিও নহয় দে কুড নট গিভ দ্য প্ৰপাৰ এক্সপ্লেনেশ্যন অফ ফটোইলেক্ট্ৰিক ইফেক্ট হাৰ্ট যে তোমাৰ উলিয়াইছিলে ঠিক আছে হলেক এণ্ড লেনাৰ্ড এক্সপেৰিমেন্ট কৰিছিলে তাৰ ওপৰত বহুত দিন হলেও প্ৰপাৰ এক্সপ্লেনেশ্যন কৰিব পৰা নাছিলে বাট দ্য প্ৰপাৰ এক্সপ্লেনেশ্যন ৱাজ গিভেন বাই এলবাৰ্ট আইনষ্টাইন and because of that Albert Einstein was awarded Nobel Prize in Physics in the year 2005. So next I am going to explain you Halleck and Leonard observation. So student you can see the diagram moi diagram akote bor bhal nohoy de horur pray bhal nohoy etu eta discharge tube tumaloke sage chemistry পঢ়িছিলা ha পঢ়িছিলা chemistry discharge tube মানে তোমালোকৰ আছে chemistry topic আছে sage discharge tube ওপৰত তাৰমানে এনি টিউব যাৰ পৰা হাৱাটো উলিয়াই দিয়ে বতাহটো উলিয়াই দিয়াৰ লগে লগে তাৰ এয়াৰ পাৰ্টিকেলখিনি ওলাই যায় আৰু এয়াৰ পাৰ্টিকেলখিনি ওলাই যোৱাৰ লগে লগে সেই ওপেন স্পেচৰ মাজেৰে চাৰ্জ পাৰ্টিকেল মুভ কৰিব পাৰে কাৰণ এয়াৰ থকাৰ লগে লগে চাৰ্জ পাৰ্টিকেলটো খুন্দা মাৰি দিয়ে ন বেলেগ তাৰমানে এইটো এটা ডিসচাৰ্জ টিউব ইয়াৰ পৰা এয়াৰখিনি উলিয়াই দিলে এণ্ড কি কৰিলে দেয়াৰ আৰ টু মেটেলিক প্লেটছ টেকেন ওৱান ইজ নেমড এজ কেথড মানে নিগেটিভত যি কানেক্টেড থাকে কেথড এইটো কেমিষ্ট্ৰি শিকাইছে আমাক এণ্ড পজিটিভত যিটো কানেক্টেড থাকে সেইটো হয় এনড बराबर ठीक है এতিয়া কি কৰিলে হলেক এণ্ড লেনাৰ্ডে কি কৰিলে হি এলাউড সাম ৰেডিয়েশ্যন টু ফল অন দি সাৰফেস ইয়াত কিছুমান ৰেডিয়েশ্যন পৰিব দিলে ৰেডিয়েশ্যন পৰিব দিয়াৰ পিছত কি হয় ইয়াপতো ইলেক্ট্ৰন ওলাই গ'ল আৰু ইলেক্ট্ৰন ওলাই যোৱাৰ লগে লগে কি হৈছে ইয়াতে কৰবাত এমিটাৰ এটা লগাই দিছে হা এমিটাৰটোত কি হৈছে কাৰেন্ট শো কৰি আছে এতিয়াতো চাব গ'লে কিনো কাৰেন্ট দেখুৱাব এতিয়া হয়নে বেটাৰী লগাইছে কাৰেন্ট দেখুৱাব কিন্তু তোমালোকে এটা কথা মিছ কৰিছা মই কি কওঁ কাৰেন্ট ফ্লো হ'বলৈ হ'লে দুটা পইণ্ট জইন কৰিব লাগিব না তাৰ দুটা এই দুটা পইণ্ট জইন হৈ আছে নেকি নাই হোৱা নহয় ইয়াত তোমালোকৰ হাৱা আছে হয় নাই কানেক্টেড হৈ থকা নাই তাৰমানে ইয়াৰ মাজেৰে কাৰেন্ট ফ্লো হৈছে তাৰমানে অবভিয়াছলি ইলেক্ট্ৰনটো ইয়াৰ পৰা ইয়াত গৈছে কেনেকৈ গৈছে ইলেক্ট্ৰন জাপ মাৰি গৈছে ইয়াৰ পৰা কিয় জাপ মাৰিছে ইলেক্ট্ৰন বিকজ ৰেডিয়েশ্যনটো যে আহি পৰিছে ৰেডিয়েশ্যন আহি পৰাৰ লগে লগে ইয়াত থকা ইলেক্ট্ৰনখিনি এনাৰ্জি পাইছে আৰু এনাৰ্জিটো লৈ পেলাই সেইটাত জাপ মাৰি দিছে ঠিক আছে সো লেনাৰ্ডে ক'লে যে ইয়েছ ৰেডিয়েশ্যন পৰাৰ কাৰণে ইলেক্ট্ৰন ট্ৰেনজিশ্যন হ'ব পাৰে এণ্ড ইয়েছ ফটোইলেক্ট্ৰিক ইফেক্ট ইজ কনফাৰ্ম তাৰমানে এইটো হয় এই কথাটো আৰু বেছি কনফাৰ্ম কৰিবৰ কাৰণে হলে কি কৰিলে এটা নিগেটিভ জিংকৰ প্লেট এটা আনি পেলাই ইয়াত লগাই দিলে নিগেটিভ জিংকৰ প্লেটটো যেতিয়া লগাই দিয়াৰ লগে লগে অলপ দিন পিছত দেখিলে যে জিংকৰ নিগেটিভলি চাৰ্জ এটা জিংকৰ প্লেট লগাইছিলে নহয় জানো অলপ দিন পিছত দেখিলে এই জিংক প্লেটটো চাৰ্জলেছ হৈ গ'ল তাৰমানে অবভিয়াছলি ইলেক্ট্ৰনখিনি ইয়াত গুচি গ'ল আৰু অলপ দিন পিছত কি দেখিলে যে চাৰ্জলেছ প্লেটটো অলপ দিন পিছত কি দেখিলে এইটো পজিটিভলি চাৰ্জ হৈ গ'ল তাৰ মানে যিখিনি ইলেক্ট্ৰন আছিলে সেইটোতো গ'লেই চাৰ্জলেছ হৈছিলে তাৰপিছত আৰু ভিতৰৰ পৰা ইলেক্ট্ৰন ওলাই পেলাই ইয়াত গুচি গ'ল চ' আৰু তাৰমানে নিগেটিভ প্লেট এটা যদি পজিটিভ হৈ গৈছে তাৰমানে এইটো 100% প্ৰুভ কৰিছে যে ভিতৰৰ পৰা ইলেক্ট্ৰন ৰেডিয়েশ্যনে উলিয়াইছে এণ্ড দিছ এক্সপেৰিমেণ্ট এক্সপ্লেইনছ দ্য কনফাৰ্মেশ্যন অফ দ্য ইজেকশ্যন অফ ইলেক্ট্ৰন ডিউ টু ৰেডিয়েশ্যন ঠিক আছে তো ইয়াৰ এই এক্সপেৰিমেণ্টটোৰ বহুত কিছুমান ৰিজাল্ট আমি এক্সপ্লেইন কৰিম এতিয়া এইবোৰ আমি ডিছকাছ কৰিম এতিয়া Next, we are going to the consequences, the result of this experiment. So, you see, experimental observation of photoelectric effect. তাৰমানে সেই যে মানুহকেইটা যে এক্সপেৰিমেণ্ট কৰিছিলে তাত অবজাৰভেশ্যন কৰি পেলাই কি পালে কি যে ফটোইলেক্ট্ৰিক ইফেক্ট তাৰমানে ফটোইলেক্ট্ৰিক ইফেক্ট তাৰমানে
ফটো কাৰেণ্ট তাৰমানে ইয়াৰ পৰা যিটো কাৰেণ্ট ফ্ল' হ'ব সেই কাৰেণ্টটো ফটোনৰ কাৰণে হৈছে চ' এই কমপ্লিট কাৰেণ্টটোক এতিয়া ফটো কাৰেণ্ট বুলি কোৱা হ'ব চ' ফটো ইলেক্ট্ৰিক ইফেক্ট বহুতকেইটা ফেক্টৰৰ ওপৰত ডিপেণ্ড কৰে তাৰে মাজত প্ৰথম ফেক্টৰটো হৈছে ইণ্টেনচিটি অফ ৰেডিয়েশ্যন ইণ্টেনচিটি অফ ৰেডিয়েশ্যনৰ ওপৰত ফটো ইলেক্ট্ৰিক ইফেক্ট ডিপেণ্ড কৰিব ঠিক আছে এণ্ড হাউ ইট ডিপেণ্ডছ ইউ চি কেনেকৈ ডিপেণ্ড কৰে জানানে কথাটো হ'ল ছাপ'জ ইউ চি this is I am writing photo current and this is এফালে দিলো মই intensity and if I draw the graph then I obtain the graph is a straight line so what does it imply it implies that the photocurrent is directly proportional to the intensity of the light তার মানে এফালে যদি বেশি ইন্টেন্সিটি যদি লাইট পেলাই দিয়া তার মানে ফটোকারেন্ট বেশি হবে কম ইন্টেন্সিটির যদি লাইট পেলাই দিয়া তেতিয়াহ'লে ফটোকারেন্টটো কি হ'ব কম হ'ব দিস ইজ হাউ সো হোয়াট ইজ দ্য টপিক আই এম গোয়িং টু এক্সপ্লেইন দ্য টপিক ইজ দ্যাট এক্সপেৰিমেণ্টেল অবজাৰভেশ্যন অফ ফটো ইলেক্ট্ৰিক ইফেক্ট সেই যে মানুহখিনি যে ইমান ভাল এটা এক্সপেৰিমেণ্ট কৰিলে তাত কনচিকুৱেঞ্চেছটো কি কনচিকুৱেঞ্চেছ বহুত কিছুমান কথা গম পালে সেই কথাটো গম পালে যে কথাটো সেইটোৱে গম পালে যে ফটোকাৰেণ্টটো কিহৰ ওপৰত ডিপেণ্ড কৰে ফটোকাৰেণ্ট কিহৰ ওপৰত ডিপেণ্ড কৰে নাম্বাৰ ওৱানটো হ'ল ফটোকাৰেণ্ট ডিপেণ্ডছ অন ইণ্টেনচিটি হাউ ইট ডিপেণ্ডছ অন ইণ্টেনচিটি যে ইণ্টেনচিটি যিমানেই বেছি হয় ফটোকাৰেণ্ট ইমানেই বেছি হয় চ' নাম্বাৰ ওৱান পইণ্ট ইজ অভাৰ ইফেক্ট অফ ইণ্টেনচিটি অন ফটোকাৰেণ্ট দ্য আনচাৰ ইজ ডেট দ্য ফটোকাৰেণ্ট ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু দ্য ইণ্টেনচিটি এতিয়া নাম্বাৰ বিটো হ'ল টো আহিব যে ইফেক্ট অফ পটেনচিয়েল বিটুইন কেথড এণ্ড এনড প্লেটছ তাৰ মিনিংটো কি তাৰমানে ইফেক্ট অফ পটেনচিয়েল বিটুইন পটেনচিয়েল কোনটো এইটো বেটেৰী বি মানে বেটেৰী হা পটেনচিয়েল ভি তাৰমানে এই দুটা প্লেটৰ মাজত যে কাৰেণ্টটো ফ্ল' হৈছে মই চিম্পলি কৈ দিলোঁ যে ৰেডিয়েশ্যনৰ ইণ্টেনচিটিৰ ওপৰত কিন্তু কাৰেণ্টটো ফ্ল' হওঁতে বেটেৰীটোতো কিবা কাম কৰিছে বেটেৰীটোৰ কিবা এফেক্ট আছে নাই আছে তাৰ আনচাৰটো হ'ল সেইটো ইফেক্টিভ পটেনচিয়েল বিটুইন কেথড এণ্ড এনড প্লেট চ' লেটছ ড্ৰ দ্য গ্ৰাফ সেই গ্ৰাফটো কেনেকুৱা হয় মই আঁকি পেলাই দেখুৱাই দিছোঁ এইকেইটা গ্ৰাফ পৰীক্ষাত আহে দেই বৰ ইম্পৰ্টেণ্ট গ্ৰাফ দেই सो इधर में हम लोग ड्रॉ करेगा फोटो करेंट पी सी लिखिছোঁ দেই লিখিব জেগা নাই আৰু এই ইধৰ में हम लोग लिखेगा পটেনচিয়েলৰ লগত কেনেকৈ ডিপেণ্ড কৰে তাৰ গ্ৰাফটো যদি আঁকো গ্ৰাফটো এক্সেক্টলি এনেকুৱা ধৰণৰ গ্ৰাফ এটা হয় চ' এই গ্ৰাফটো এইটোৱে বুজাইছে যে উইথ দ্য ইনক্ৰিজ তাৰমানে পটেনচিয়েল ছাপ'জ ইয়াৰ পৰা মই এই জিৰ'ৰ পৰা কৈছোঁ এইফালে কথাখিনি পিছত ক'ম জিৰ'ৰ পৰা কৈছোঁ জিৰ'ৰ পৰা এইটোৱে কৈছোঁ যে যেতিয়া পটেনচিয়েল নাথাকে তেতিয়াও কিন্তু ফটোকাৰেণ্ট এটা আছে পটেনচিয়েল নথকা অৱস্থাতো ফটোকাৰেণ্ট এটা আছে এইটোৱে কি বুজাইছে এইটোৱে বুজাইছে যে বেটেৰী নহ'লেও কাৰেণ্ট যায় কাৰেণ্টটো এক্সেক্টলি যোৱাইছে কোনে ৰেডিয়েশ্যনে যোৱাইছে তাৰমানে এইটোৱে বুজাইছে যে বেটেৰী নহ'লেও কাৰেণ্ট যায় তাৰমানে ৰেডিয়েশ্যনে অবভিয়াছলি কাৰেণ্ট প্ৰডিউচ কৰিছে যদি বেটেৰী নহ'লেও কাৰেণ্ট যায় বেটেৰী দিবলৈ দৰকাৰটো কি বেটেৰী নহ'লে কাৰেণ্ট যায় কিন্তু ইমানখিনি কাৰেণ্টে পাবা কিন্তু কাৰেণ্টটো যদি ভেলুটো বঢ়াবলৈ হয় তেতিয়া তুমি বেটেৰীটো বঢ়াই দিয়াৰ লগে লগে কাৰেণ্টটো লাহে লাহে বাঢ়ি গৈ থাকে গৈ এটা অৱস্থাত কিন্তু কাৰেণ্টটো কনষ্টেণ্ট হৈ যায় চেচুৰেটেড হৈ যায় ছাৰ চেচুৰেটেড হৈ যায় কি হ'ল কেলে হ'ল বুজি নাপালোঁ তাৰ মানেটো কি মানেটো হ'ল যে কাৰেণ্ট ডিপেণ্ডছ আপন দ্য নাম্বাৰ অফ চাৰ্জ চাৰ্জ যদি বেছি কাৰেণ্ট বহুত বেছি বাঢ়িয়ে গৈ থাকিব নাম্বাৰ অফ চাৰ্জ যদি এটা সময়ত গৈ পেলাই কনষ্টেণ্ট হৈ যায় তাৰমানে আৰু ছাপ'জ কাৰেণ্ট কোনে প্ৰডিউচ কৰে বেটেৰী নেকি নহয় কণ্ডাক্টৰটোৱে নেকি নহয় মানে কণ্ডাক্টৰটোৰ ভিতৰত থকা ইলেক্ট্ৰনছ যিমানে বাঢ়ি গৈ থাকে ইমানে কাৰেণ্টটো বাঢ়ি গৈ থাকে যদি গৈ ইলেক্ট্ৰনৰ নাম্বাৰটো যদি কেনেবাকৈ কনষ্টেণ্ট হৈ গ'ল আৰু যদি ইলেক্ট্ৰন বাঢ়া নাই তাৰমানে কাৰেণ্টটো কনষ্টেণ্ট হৈ যাব চ' ইয়াত ৰেডিয়েশ্যনে ইলেক্ট্ৰন প্ৰডিউচ কৰি আছিলে চ' ৰেডিয়েশ্যনে তাৰ নিজৰ এটা পাৰ্টিকুলাৰ এনাৰ্জিলৈকে ইলেক্ট্ৰন প্ৰডিউচ কৰিব পাৰিব তাৰপিছত একেবাৰে ইনাৰ শ্বেলত থকা ইলেক্ট্ৰনখিনিকতো সি উলিয়াব নোৱাৰে সেইকাৰণে কাৰেণ্টটো এটা পাৰ্টিকুলাৰ ভেলুলৈকে বাঢ়ি গৈ পেলাই আল্টিমেটলি কি হ'ব চেচুৰেটেড হৈ যাব দিছ ইজ দ্য কেৰেক্টাৰিষ্টিক্স অফ দ্য গ্ৰাফ অ'কে ছাপ'জ এই গ্ৰাফটো দিছ ইজ দ্য গ্ৰাফ আই হেভ ড্ৰন এই যে গ্ৰাফটো আঁকিলোঁ অবভিয়াছলি এইফালৰ পৰা কিবা এটা লাইট পৰিছিলে সেই লাইটটোৰ কাৰণে আঁকিছিলোঁ ছাপ'জ I1 ইণ্টেনচিটিৰ কিবা এটা লাইট এইফালৰ পৰা পৰিব দিছিলোঁ আৰু সেইটোৰ কাৰণে এইটো গ্ৰাফ পালোঁ
কিন্তু সাইণ্টিষ্টেতো যিকোনো এটা এক্সপেৰিমেণ্ট এবাৰ নকৰে, সি কেইবাবাৰো কৰি চায়। নেক্সট টাইম ক'লে কি এটা কাম কৰোঁ ব'ল বোলে, এই ৰেডিয়েশ্যনটো চেঞ্জ কৰি পেলাই বেলেগ এটা ইণ্টেনচিটিৰ লাইট দি চাওঁচোন কি হয়। বেলেগ এটা ইণ্টেনচিটিৰ লাইট দি চালে একজেক্টলি তাৰ গ্ৰাফটোৰ শ্বেপটো ছেইম আহিলে, কেৰেক্টাৰিষ্টিকটো ছেইম আহিলে। ঠিক আছে, আৰু এটা ইণ্টেনচিটি বেলেগ এটা দি চাওঁচোন এইফালে কি হয়, দি পেলাই চালে যে একজেক্টলি কেৰেক্টাৰিষ্টিক্সটো কি আহিলে, ছেইম আহিলে। চ' হোৱাটছ দ্য কনক্লুজন? কনক্লুজন ইজ ডেট with the increase of the potential, the photocurrent increases and it becomes saturated after a certain interval of time. This is the effect of potential on photocurrent. মানে পটেনশিয়েলৰ ওপৰত কেনেকৈ ডিপেণ্ড হয় আমি গম পালোঁ। এতিয়া ছাপ'জ তোমাক কোনোবাই ক'লে যে ঠিক আছে আমি বুজি পালোঁ, তোমাৰ এক্সপেৰিমেণ্টটো বিৰাট ভাল লাগিলে, এতিয়া কাম এটা কৰাচোন, কাৰেণ্টটো বন্ধ কৰা। আমি যাওঁ, কাৰেণ্টটোতো বন্ধ হ'ব লাগিব ন, গোটেই ছিষ্টেমটো ছেটআপটো ক্ল'জ কৰা ব'লা। আমি ছাপ'জ যিকোনো কাৰেণ্টৰ কাম কৰোঁতে সদায় চুইচ অফ কৰিব লাগে নাই, কৰি মেলি যাব লাগিব। তো ছাপ'জ ক'লে যে লেটছ এটা কাম এটা কৰোঁচোন, যে ফটো কাৰেণ্ট যে গৈ আছে বন্ধ কৰি দিওঁচোন ব'লা। বন্ধ কৰিবলৈ যাওঁতে আমি কি কৰোঁ, জেনেৰেলি বেটেৰীটো আঁতৰাই দিওঁ। বেটেৰীটো আঁতৰাই পেলাই যদি তুমি চিম্পলি এনে কানেক্ট কৰি দিয়া, বেটেৰীটো আঁতৰাই দিয়াৰ মানে কি, ভি ইকুৱেল টু ইয়াত কি হৈ গ'ল, ভি ইকুৱেল টু ইয়াত 0 হৈ গ'ল। বেটেৰীটো আঁতৰাই দিয়াৰ লগে লগে ভি ইকুৱেল টু 0 হৈ গ'ল। বেটেৰীটো যদি আঁতৰাই দিলোঁ তাৰমানে ভি ইকুৱেল টু 0 হ'ল, তাৰমানে পটেনচিয়েল 0 পটেনচিয়েলত কোনো কাৰেণ্ট থাকিব নালাগে, কাৰণ আমি কি জানো ওহমছ ল' মতে ভি ইকুৱেল টু আই আৰ, যদি ভল্টেজ নাই কাৰেণ্টটো থাকিব নালাগে। কিন্তু ইয়াত ভল্টেজ 0 কৰি দিয়াৰ লগে লগে কাৰেণ্টটো 0 হৈ যোৱা নাই। প্ৰথমটো এইটো ইণ্টেনচিটিৰ কাৰণে ইমানটো কাৰেণ্ট আছে, এইটো ইণ্টেনচিটিৰ কাৰণে ইমানটো কাৰেণ্ট আছে, এইটো ইণ্টেনচিটিৰ কাৰণে ইমানটো কাৰেণ্ট আছে। তাৰমানে ভল্টেজ 0 কৰি দিয়াৰ পিছত কাৰেণ্ট 0 হৈ নাযায়। সেইটোৱেতো খেল ফটো ইলেক্ট্ৰিক ইফেক্টৰ। এতিয়া যদি তোমাক কোনোবাই কয় বাবা বোলে এটা কাম কৰচোন বোলে, কিবা উপায় নাই নেকি, ইয়াত কাৰেণ্টটো ফ্ল' হৈ আছে, বৰ ৰিস্ক হৈ আছে, কিবা উপায় নাই নেকি কাৰেণ্টটো 0 কৰি দিয়াৰ? তেতিয়া মই কি ক'ম, আছে বাবা এটা উপায় আছে। সেই উপায়টো কি? সেই উপায়টো এটাই আছে যে এটা কাম কৰা, বেটেৰীটো উল্টাকৈ লগাই দিয়া। আচ্ছা, মাজতে কথা এটা কওঁ, চাৰাউণ্ডিঙৰ পৰা বহুত চাউণ্ড আহি আছে, এইবোৰ এডজাষ্ট কৰিবা দেই। উপায় নাই, এইটো কৰোণা এডজাষ্ট বুলি ধৰি ল'বা, বিকজ উই আৰ নট ইউটিউবাৰ, উই আৰ নট দ্য অনলাইন টিচাৰ। ঠিক আছে। আচ্ছা, কাৰেণ্টটো যদি বন্ধ কৰিবলৈ হয় তাৰমানে ইলেক্ট্ৰনটো যে এইফালে ওলাই গৈ আছে সেইখিনি বন্ধ কৰিব লাগিব। তো ইলেক্ট্ৰনটোক যদি তাৰমানে এইটো ওলাই গৈ আছে, কাৰণ ৰেডিয়েশ্যন পৰিছে, ওলাই গৈ আছে। ইয়াক যদি বন্ধ কৰিবলৈ হয় তেতিয়া আমি কি কৰিম? তেতিয়া এটাই কাম কৰিব পাৰোঁ, সেই কামটো হ'ল যে বেটেৰীটো মই উল্টাকৈ লগাই দিলোঁ। বেটেৰীটো উল্টাকৈ লগাই দিয়াৰ লগে লগে এই নিগেটিভটোৱে গৈ পেলাই ইলেক্ট্ৰনটোক ঠেলিব, ক'ত ওলাইছ যা বুলি কয়, ইয়াত সোমাই যাব, হয় নাই? যাবনে? সোমাই যাবনে? যাব, অবভিয়াছলি যাব। তাৰমানে দ্য ভেলু অফ নিগেটিভ পটেনচিয়েল হুইচ ইজ নেচেচেৰী টু ষ্টপ দ্য ফটো কাৰেণ্ট, আৰু সেই নিগেটিভ পটেনচিয়েলটোত আমি কি বুলি কওঁ? ষ্টপিং পটেনচিয়েল বুলি কওঁ। কি বুলি কওঁ? ষ্টপিং পটেনচিয়েল। তাৰমানে এইটো পইণ্টত অহাৰ লগে লগে কি হৈ গ'ল? কাৰেণ্টটো কি হৈ গ'ল? আল্টিমেটলি 0। চ' দিছ ভেলু অফ পটেনচিয়েল ইজ ন'ন এজ ষ্টপিং পটেনচিয়েল। চ' এইটো বহুত ইম্পৰ্টেণ্ট কথা এটা। হোৱাট ইজ ষ্টপিং পটেনচিয়েল পৰীক্ষাত আহে। দ্য amount of negative potential which must be applied so that the photocurrent becomes 0, that amount of negative potential is known as, তাকে আমি কি বুলি কওঁ? ষ্টপিং পটেনচিয়েল বুলি কওঁ। এতিয়া ঘটনাটো হ'ল, ষ্টপিং পটেনচিয়েলটো একজেক্টলি কৰিলে কি? ইলেক্ট্ৰনৰ মুভমেণ্টটো বন্ধ কৰিলে। মুভমেণ্টৰ লগত কোনটো এনাৰ্জি থাকে? কাইনেটিক এনাৰ্জি থাকে। তাৰমানে ষ্টপিং পটেনচিয়েলটোৱে ইলেক্ট্ৰনবোৰৰ কাইনেটিক এনাৰ্জিটোক বেলেঞ্চ কৰি দিয়ে, হয়নে? তাৰমানে ষ্টপিং পটেনচিয়েলে ইলেক্ট্ৰনৰ কাইনেটিক এনাৰ্জিটোক বেলেঞ্চ কৰিলে। তাৰমানে ষ্টপিং পটেনচিয়েলে কাক বেলেঞ্চ কৰিলে? ইলেক্ট্ৰনৰ কাইনেটিক এনাৰ্জিটোক বেলেঞ্চ কৰিলে। এইফালৰ পৰা নিগেটিভ ষ্টপিং পটেনচিয়েল দিলা, ইলেক্ট্ৰনৰ কাইনেটিক এনাৰ্জি 0 কৰি দিলে। কিন্তু পটেনচিয়েলটো কাইনেটিক এনাৰ্জিৰ লগত ইকুৱেল তেতিয়াই হ'ব যেতিয়া পটেনচিয়েলটোক মই এনাৰ্জিত কনভাৰ্ট কৰিম। পটেনচিয়েলৰ লগত কি মাল্টিপ্লাই কৰিলে এনাৰ্জি হয়? পটেনচিয়েলৰ লগত চাৰ্জ মাল্টিপ্লাই কৰিলে ৱৰ্ক ডান বাই এনাৰ্জি হৈ যায়। তাৰমানে সেই কাইনেটিক এনাৰ্জি ইকুৱেল টু কি হ'ব? কিউ ইনটু ভি। বুজিছানে? তাৰমানে সেই পটেনচিয়েলৰ কাৰেছপণ্ডিং যিমানখিনি ৱৰ্ক এনাৰ্জি আছে, সেই এনাৰ্জিটোৱে কি কৰিলে? ইয়াৰ কাইনেটিক এনাৰ্জিটোক মানে বেলেঞ্চ কৰিলে। কিন্তু পটেনচিয়েলক এনাৰ্জিত কনভাৰ্ট কৰিবলৈ হ'লে ইয়াত কি ইনটু কৰিব লাগিব? চাৰ্জ।
আৰু ইয়াত চাৰ্জ কি ইলেক্ট্ৰন তাৰ মানে EV = কাইনেটিক এনাৰ্জি এইটো এটা সাংঘাতিক ৰিলেশ্যন পালোঁ এই ৰিলেশ্যনটো কোনো একো ডিৰাইভেশ্যন নোহোৱাকৈ পালোঁ তাৰমানে হোৱাট ইজ দ্য ৰিলেশ্যন বিটুইন ষ্টপিং পটেনচিয়েল টু V0 বুলি কয় এণ্ড কাইনেটিক এনাৰ্জি অফ দ্য ইলেক্ট্ৰন মেক্সিমাম কাইনেটিক এনাৰ্জি অফ দ্য ইলেক্ট্ৰন তাৰমানে maximum kinetic energy of the electron since it is balanced by stopping potential so the energy equivalent to the stopping potential must be equal to the kinetic energy of the electron which is produced by the radiation তাৰমানে radiation টোৱে ইলেক্ট্ৰনটোক যিটো কাইনেটিক এনাৰ্জি দিছিলে সেই কাইনেটিক এনাৰ্জিটোক উল্টা পটেনশিয়েলটোৱে বেলেন্স কৰি দিয়ে তাৰমানে সেই উল্টা পটেনশিয়েলৰ যিটো এনাৰ্জি ওলাব সেই এনাৰ্জিটোৱে এই ইলেক্ট্ৰনখিনিৰ এনাৰ্জিৰ লগত সেম হ'ব লাগিব সো K maximum equal to EV0 this is a very important relation of this experimental observation clear all of you have understood what I have explained অলপ আগত যিখিনি পঢ়ালো এতিয়া সেম বস্তুটোৱে পঢ়িম তাৰ মানে variation of photocurrent with potential at different frequency ইয়াত কি কৰিছিলো মই বেলেগ বেলেগ ইন্টেন্সিটিৰ লাইট মই এফালৰ পৰা পৰিব দিছিলো কিন্তু এতিয়া কি কৰিম বেলেগ বেলেগ ফ্ৰিকুৱেন্সি মানে তোমাৰ লাইটৰ এনাৰ্জিটো E = h nu পাইছিলা নাই তোমালোকে কেমিষ্ট্ৰিত সেই নিউটো ফ্ৰিকুৱেন্সি তাৰমানে বেলেগ বেলেগ ফ্ৰিকুৱেন্সিৰ মই লাইট এফালৰ পৰা আহিব দিছো দেই সো যেতিয়া মই বেলেগ বেলেগ ফ্ৰিকুৱেন্সিৰ লাইট আহিব দিছো আলটিমেটলি গ্ৰাফটোতো সেমে হ'ব কাৰণ গ্ৰাফটো এনেকুৱা ধৰণৰ গ্ৰাফেই হ'ব দেই এনেকুৱা ধৰণৰ গ্ৰাফ এটা শেপটো একেটাই তাৰমানে কাৰেন্টটো ইনিশিয়ালি বাঢ়ি যায় গৈ এটা সময়ত গৈ পেলাই কি হৈ যায় কাৰেন্টটো গৈ পেলাই স্যাচুৰেটেড হৈ যায় ঠিক আছে সো এক্স্যাক্টলি ইয়াত যেনেকুৱা গ্ৰাফ পালো ইয়াতো সেম গ্ৰাফে পালো গ্ৰাফটো একেটাই যে কাৰেন্টটো ফটো ইলেক্ট্ৰিক এফেক্টৰ কাৰণে ইনিশিয়ালি এটা কাৰেন্ট থাকে তাৰপিছত পটেনশিয়েলটো বাঢ়ি যোৱাৰ লগে লগে কাৰেন্টটো বাঢ়ি গৈ থাকে এটা অৱস্থাত গৈ পেলাই স্যাচুৰেটেড হৈ যায় কিন্তু ফটো কাৰেন্ট আৰু পটেনশিয়েলৰ যিটো দুটা গ্ৰাফ আঁকিছো সেই গ্ৰাফ দুটা আমি দুটা কন্ডিশনত আঁকিছো এবাৰ আঁকিছো আমি ইন্টেন্সিটিৰ কাৰণে এবাৰ আঁকিছো আমি ফ্ৰিকুৱেন্সিৰ কাৰণে দেই কিন্তু সেই দুটা গ্ৰাফত ইন্টেন্সিটি আৰু ফ্ৰিকুৱেন্সিৰ কাৰণে যেতিয়া গ্ৰাফ দুটা আঁকিছো গ্ৰাফৰ প্যাটাৰ্নটো শেপটো কেনেকুৱা শেপটো এক্স্যাক্টলি সেম ওলালে শেপটো কিন্তু এটা ডিফাৰেন্স আছে ডিফাৰেন্সটো কি আছে মই বুজাই দিছো দেই চোৱা বেলেগ বেলেগ ইন্টেন্সিটিত কি হয় এইটো স্যাচুৰেটেড কারেন্ট হয় না স্যাচুরেটেড কারেন্টটো কি হয় বেলেগ বেলেগ হয় তাৰমানে I3 ইন্টেন্সিটিৰ কাৰণে ইয়াতে স্যাচুৰেট হৈ গ'ল I2 ইন্টেন্সিটিৰ কাৰণে ইয়াত স্যাচুৰেট হ'ল I1 ৰ কাৰণে ইমানখিনি স্যাচুৰেট হ'ল তাৰমানে স্যাচুৰেটেড কারেন্ট উইল বি ডিফারেন্ট ফৰ ডিফারেন্ট ইন্টেন্সিটি কিন্তু ডিফারেন্ট ফ্রিকুয়েন্সিত যেতিয়া আমি গ্ৰাফটো আঁকিছো কি বুলি কলো কিন্তু ডিফারেন্ট ফ্রিকুয়েন্সিত যেতিয়া আমি গ্ৰাফটো আঁকিছো তেতিয়া কি দেখিলো যে ইয়াত স্যাচুৰেটেড কারেন্টটো কি সো সেম হৈছে ফ্রিকুয়েন্সি নিউ1 ৰ কাৰণে যিমান স্যাচুৰেটেড কারেন্ট ফ্রিকুয়েন্সি নিউ2 ৰ কাৰণে সিমানেই স্যাচুৰেটেড কারেন্ট and frequency নিউ3 ৰ কাৰণে same saturated current কিন্তু কি হয় জানানে different ইন্টেন্সিটিৰ কাৰণে saturated current টো বেলেগ হৈছিলে কিন্তু stopping potential টো same হৈছিলে but different frequency কাৰণে saturated current is same but stopping potential will be different so এই যে আমি যে দুটা গ্রাফ আঁকিলো এটা গ্রাফ আঁকিলো এই গ্রাফটো মানে পটেনশিয়াল আৰু ফটোকারেন্ট পটেনশিয়াল আৰু ফটোকারেন্টৰ মই দুবাৰ গ্ৰাফ আঁকিলো the first graph I have drawn taking the consideration of intensity and the second graph I have drawn taking the consideration of the frequency for same intensity saturated current will be for different intensity saturated current will be different but stopping potential will be same but for different frequency saturated current will be same but stopping potential will be different this is one of the result of the experimental observation of photoelectric effect next observation is the graph between frequency and stopping potential so আমি ইয়াত কি আঁকিম আমি ইয়াত আঁকিম যে ঠিক আছে আমি ইয়াত আঁকিম इधर आकेगा हम लोग पोटेंशियल ठीक আছে আৰু এইফালে আঁকিম আমি ফ্রিকুয়েন্সি এতিয়া মোক কোৱাচোন ফ্রিকুয়েন্সি নিউ1 ৰ কাৰণে স্টপিং পটেনশিয়াল আছিল v1 v1 ফ্রিকুয়েন্সি নিউ2 ৰ কাৰণে স্টপিং পটেনশিয়াল হল v2 এইটো চকুত কি লাগিলে
ফ্ৰিকুৱেঞ্চি এইটো নিউ 3 ৰ কাৰণে ষ্টপিং পটেনচিয়েল কিমান হৈছে v3 তাৰমানে as the frequency is increasing ষ্টপিং পটেনচিয়েলটো নিগেটিভৰ ফালে বাঢ়ি গৈ আছে তাৰমানে ফ্ৰিকুৱেঞ্চি বাঢ়িছে ষ্টপিং পটেনচিয়েল বাঢ়িছে এটা বঢ়াৰ লগত আনটো বাঢ়িছে ডাইৰেক্টলি নে ইনডাইৰেক্টলি প্ৰপৰ্চনেল obviously it is directly proportional so graph will be this এনেকে ধৰণৰ গ্ৰাফ এটা আহিব দেই এইটো উল্টা হৈছে মোৰ গ্ৰাফটো এনেকুৱা ধৰণৰ গ্ৰাফ এটা আহেগা ऐसा करके एक ठो हमार ग्राफ এটা আহিব so this is for frequency এইটো suppose new 1 frequency এইটো new 2 frequency new 1 ৰ কাৰণে stopping potential suppose v1 new 2 ৰ কাৰণে stopping potential v2 আচ্ছা গ্ৰাফটো straight line কেল হল বুজি পালা নহয় ইয়াৰ পৰা frequency to যিমানে বাঢ়ি যায় stopping potential to হিমানে বাঢ়ি যায় দে বুজি পাইছা so the next eta question eneke ahe tumaluke khuniba how the maximum kinetic energy of a photoelectron depends on frequency how the maximum kinetic energy of photoelectron depends on frequency dia kotha tu hol je kinetic energy maximum kinetic energy how it depends on frequency yar mo notes to dime মই খালি বুজাই দিছো দে এটো পৰীক্ষাত আহে কেতিয়াবা দে এতিয়া কথাটো হল উই নো দ্যাট আমি কি জানো আমি তো বহুত কথাই জানো এতিয়া কথাটো হল তাৰে মাজত আৰু এটা কথা হল যে উই নো দ্যাট কে ম্যাক্সিমাম ইকুয়াল টু আমি আজিয়ে পঢ়াইছো নহয় জানো e * v0 সেই যে তাৰ অলপ আগতে পঢ়াইছিলো now the question is that kinetic energy will be more if the stopping potential will be more and stopping potential will be more if the frequency is more ta mane kinetic energy beshi hoy jodi stopping potential beshi hoy aro stopping potential bari goi ase negative or phale jetia frequency ro bari goi ase eta ama kodise je how the kinetic energy depends on frequency ta mane yar logor tu ta mane ami kobo lagibo je kinetic energy increases with the increasing stopping potential hence with the increasing frequency hopefully তোমালোকে বুজি পাইছা কথাটো এতিয়া মই তোমালোকক এটা হোমৱৰ্ক দিছো হোমৱৰ্কটো হল এই যে মই যে এক্সপেৰিমেন্টাল অবজাৰভেশন গুটেখিনি যে কলো হয় নাই how it depends on intensity লগত straight line হয় আকৌ হেতুৰ লগত বেকাকে হয় আৰু এনেকুৱা কিছুমান গ্ৰাফ এক্সপ্লেইন কৰি প্লাই কলো যে এটাত এটো স্যাচুৰেশন কারেন্টটো বেলেগ হয় কোনবা এটাত কলো যে স্যাচুরেশন কারেন্টটো কি হয় সেম হয় স্টপিং পটেনশিয়াল বেলেগ হয় মানে গুটে এক্সপেৰিমেন্টটো গুটেখিনি যেতি এনালাইসিস কৰি প্লাই কিছুমান কথা ওলায় সেই কথাখিনি যদি কোনো ক্যান্সেল কৰিব নোৱাৰে দিস ইজ নন এজ ল এই গুটে কথাখিনি মিলাই পেলাই কেটামান পইণ্ট আমি লিখিব পাৰো আৰু সেই পইণ্টখিনি কোৱা হয় ল অফ ফটোইলেক্ট্ৰিক কারেন্ট সো তোমালোকে প্লিজ এটা কাম কৰিবাচোন ল অফ ফটোইলেক্ট্ৰিক কারেন্ট এই গুটে কথাখিনি চাই পেলাই ল অফ ফটোইলেক্ট্ৰিক কারেন্টটো তোমালোকে লিখিবলৈ ট্রাই কৰিবা সো আজিলৈকে ইমানখিনি থাকক নেক্সট ক্লাস আই শ্যাল কাম উইথ আইনষ্টাইন ইকুয়েশন অফ ফটোইলেক্ট্ৰিক ইফেক্ট ওকে